প্ৰকল্প নগা স্বাগতম জনাইছোঁ মোৰ আন এটি ভিডিঅ'লৈ। আজি মই উপস্থিত আছোঁ গোলাঘাটৰ জোনাকী নগৰৰ ৰাজহুৱা খেলপথাৰ আৰু ইয়াত 37 সংখ্যক বহাগী উৎসৱ আয়োজন কৰা হৈছে। এতিয়া কণ কণ শিশুসকলৰ মাজত চিত্ৰাংকন প্ৰতিযোগিতা চলি আছে, তিনিটা শাখাত হৈ আছে। খন্তেক পিছতে কণ কণ শিশুৰ মাজত ভেকচন প্ৰতিযোগিতা আৰম্ভ হ'ব, তাৰ পাছতে টেকেলি ভঙা প্ৰতিযোগিতাও আৰম্ভ হ'ব। গতিকে আপোনালোকে ভিডিঅ'টো আৰম্ভণি পৰা শেষলৈকে চাই থাকক, ধন্যবাদ। প্ৰতিযোগিতা চলি আছে, ডাঙৰৰো আছে, সৰু সৰু ল'ৰা ছোৱালীৰো আছে। এয়া মাছ ধৰিছে, কইনা দুজনী ওলাইছে, খুব মৰম লগা ফালে ককা ওলাইছে, আইতা ওলাইছে, আৰু এগৰাকী নাৰ্ছ ওলাইছে, আৰু এগৰাকী কইনা ওলাইছে, কণমানি কৃষ্ণটো ইমান মৰম লাগিছে। আৰু এগৰাকী মাছ ধৰা বাইদেউগৰাকী মাছ পাইছেনে নাই আমি জানিব পাৰিমনে?
এতিয়া কণ কণ শিশুৰ মাজত টেকেলি ভঙা প্ৰতিযোগিতা চলি আছে।